নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে চম্পক পি চি এডুকেশ্যনলৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোত ক্লাছ ছিক্সৰ ইংৰাজী বিষয়ৰ যি প্ৰথম লেচন আছে, লেচনৰ টাইটল বা নামাকৰণ হৈছে লাচিত বৰফুকন দ্য গ্ৰেট হিৰ' অফ আসাম। এই পাঠটোৰ বিষয়ে আমি কিছু কথা আলোচনা কৰিম। সম্পূৰ্ণ লেচনটো নহ'লেও আমি দুটা বা তিনিটা পৰিকাত এই ভিডিঅ'টোত আলোচনা কৰাৰ চেষ্টা কৰিছোঁ। গতিকে তোমালোকে কিতাপখন উলিয়াই ল'বা আৰু লগতে চাই যাবা, আৰু লগতে বহী আৰু কলম ল'বা, যাতে নজনা ৱৰ্ডবিলাক মই কৈ যাওঁতে তোমালোকে লিখি ল'ব পাৰা। তাহা আমি লেচনটো আৰম্ভ কৰোঁ। নামাকৰণটো আমাক ক'লে যে লাচিত বৰফুকন, আমি তেওঁৰ বিষয়ে সকলোৱে হয়তো শুনিছোঁৱেই বা তোমালোকেও শুনিছাই, যাক নেকি কি বুলি কৈছে, দ্য গ্ৰেট হিৰ' অফ আসাম, অসমৰ এজন মহান এজন বীৰ লোক। গতিকে জানা, লাচিত বৰফুকন এজন মহান বীৰ আছিলে, এজন হিৰো আছিলে, তেওঁৰ বিষয়ে কৈছে কিছু কথা। গতিকে প্ৰথম পৰিকাঠটোলৈ আহা। ইয়াতে কৈছে, দ্য হিন্দু চিভিলাইজেশ্যন হেজ গিভেন বাৰ্থ টু মেনি চেজেছ এণ্ড ৱাৰিয়ৰ্ছ অভাৰ ইটছ লং হিষ্ট্ৰী। দিছ ইজ এ ষ্টৰি অফ ওৱান অফ ইটছ গ্ৰেটেষ্ট ছনছ, মষ্টলি নৌন উইদিন আসাম অনলি। Unfortunately, he is unknown amongst most of the Indians. তো ইয়াতে তোমালোকৰ যদি নজনা ৱৰ্ড আছে, চিভিলাইজেশ্যন, চিভিলাইজেশ্যন মানে হৈছে সভ্যতা, এক সময়ক বুজায়, এক লং পিৰিয়ড অফ টাইমক সামৰি লয়। আৰু এটা বাৰ্থ, সেইটো জন্ম দিয়া, আৰু চেজেছ, এইটো ঋষিমুনি বা পণ্ডিত তেনেকুৱা লোকসকলক বুজায়। তাৰপাছতে ৱাৰিয়ৰ্ছ, যুঁজাৰু বা যুদ্ধ বিগ্ৰহ কৰা লোকসকলক বুজায়, যোদ্ধা বুলি আমি ক'ব পাৰোঁ। তাৰপাছতে তোমালোকে আনফৰ্চুনেটলি মানে হৈছে দুৰ্ভাগ্যবশতঃ বা দুৰ্ভাগ্যক্ৰমে, তোমালোকে লিখি ল'বা। এতিয়া আহা, আমি পেৰেগ্ৰাফটোৰ প্ৰত্যেকটো লাইনকে অসমীয়াত কোৱাৰ চেষ্টা কৰিম তোমালোকৰ বাবে। তোমালোকে মন দি শুনিবা আৰু লগতে চাই যাবা। এটা প্ৰথমতে কৈছে, দ্য হিন্দু চিভিলাইজেশ্যন হেজ গিভেন বাৰ্থ, যে ভাৰতীয় সভ্যতাই কি কৰিছে, জন্ম দিছে টু মেনি চেজেছ, বহুতো পণ্ডিতকে বা ঋষিমুনিকে জন্ম দিছিল, এণ্ড ৱাৰিয়ৰ্ছ, আৰু বহুতো যুঁজাৰু বা যোদ্ধাক জন্ম দিছিল, অভাৰ ইটছ লং হিষ্ট্ৰী, ইয়াৰ দীঘলীয়া এক বুৰঞ্জীত। তাৰমানে হিন্দু আমাৰ যি সভ্যতা আছে, এইটো কম সময়ৰ নহয়, অতি এক দীঘলীয়া ই এক সময়। আৰু এই দীঘলীয়া সময়ছোৱাত এই সভ্যতাই কি কৰিছে, বহুতো ঋষিমুনিকে আদি কৰি বহুতো যুঁজাৰুক বা যোদ্ধাক কি কৰিছিলে, জন্ম দিছিলে। তাৰপাছত কৈছে, দিছ ইজ এ ষ্টৰি অফ ওৱান অফ ইটছ গ্ৰেটেষ্ট ছনছ, মষ্টলি নৌন উইদিন আসাম অনলি। আৰু কৈছে, দিছ ইজ এ ষ্টৰি, এইটো হৈছে এটা কাহিনী, অফ ওৱান অফ ইটছ গ্ৰেটেষ্ট ছনছ, যে এই সভ্যতাৰ বা এই সময়ছোৱাৰ যিমানখিনি নেকি কি আছিলে, মহান ভূমিপুত্ৰ আছিলে, গ্ৰেটেষ্ট ছনছ বুলি কৈছে, সেই মহান ভূমিপুত্ৰসকলৰ এজনৰ বিষয়ে ইয়াত কোৱা হৈছে, যাক নেকি কি বুলি কৈছে, মষ্টলি নৌন উইদিন আসাম অনলি, যাক নেকি বেছি পৰিমাণে অসমতে কি কৰা হয় জনা যায়। গতিকে এই কথাষাৰক লৈ পেলাই আকৌ কি বুলি কৈছে, তাৰ পাছৰ লাইনতে কৈছে, আনফৰ্চুনেটলি, যে দুৰ্ভাগ্যক্ৰমে বা দুৰ্ভাগ্যবশতঃ হি ইজ আননোন এমংছ মষ্ট অফ দ্য ইণ্ডিয়ানছ, যে তেওঁ বেছিভাগ ভাৰতীয়ৰ মাজত কিন্তু তেওঁ আননোন হৈ থাকিলে, তেওঁ জনাজাত নোহোৱাকৈ থাকি গ'ল বা তেওঁ জনাজাত হ'ব নোৱাৰিলে, এইটো এটা দুখৰ বিষয় বুলি কৈছে। তাৰমানে আমি গম পাইছোঁ যে এই যিটো নেকি আমাৰ পাঠ দিছে, ইয়াতে লাচিত বৰফুকনৰ ওপৰত ক'বলৈ গৈছে। আৰু লাচিত বৰফুকনক অসমৰ মানুহে যিমান ভাল ধৰণে জানে, তেওঁ যিমান এক মহান ব্যক্তিত্ব আছিল, সেই ব্যক্তিত্বক কিন্তু অসমৰ মানুহৰ বাদেও ভাৰতৰ লোকসকলেও জনাৰ এক আৱশ্যক বা প্ৰয়োজন আছিল। কিন্তু সৰহখিনি ভাৰতীয় লোকে কিন্তু তেওঁৰ বিষয়ে নজনাটো এক দুৰ্ভাগ্যবশতঃ বা এক দুৰ্ভাগ্যজনক কথা বুলি ক'বলৈ গৈছে। এতিয়া ছেকেণ্ড পেৰেগ্ৰাফটোলৈ আহে। ইয়াতে কৈছে, ইন ইণ্ডিয়া
The Ahoms in Assam were the only rulers who defeated the Mughals 17 times. Yata defeated mana hoise porasto kora aru Mughal sokolo kotha tu tumaluke janai. Tar pasote koise Lachit Borphukan was one of the greatest commanders of Assam. Eta commanders mana hoise henadhokkho ba henanayok. Under his leadership, the Ahoms on the Battle of Saraighat in 1671. Battle mane hoise juddho aru leadership mane hoise tottabodhanot tumaloke likhi jaba aru tar pasote koise in his last and decisive battle, in spite of his illness, he inspired a disfigured Ahom Mughals force to fight against the Mughals. This made him a national hero. আৰু ইয়াতে তোমালোকৰ নজনা যদি আছে ডিচাইচিভ মানে লিখিবা যিটো নেকি তাৎক্ষণিক হয় বা যিটো নেকি কম সময়ৰ ভিতৰ। বেটল মানে হৈছে যুদ্ধক্ষেত্ৰ আৰু ইনস্পাইট অফ মানে হৈছে সত্ত্বেও, ইনলেছ মানে হৈছে ৰোগীয়া দেহা বা নৰিয়া গা, ইনস্পায়াৰ্ড কৰা মানে অনুপ্ৰাণিত কৰা বা অনুপ্ৰেৰণা যোগোৱা, ডিছফিৰিয়েটেড মানে হৈছে হতাগ্ৰস্ত হৈ থকা, আৰু নাভাল ফ'ৰ্চটোৱে যিসকল লোকে নেকি জলপথৰ যোগেদি বা জাহাজ বা নাওৰ যোগেদি যুদ্ধ বিগ্ৰহ কৰে তেওঁলোকৰ সৈন্য দলক বুজায়। গতিকে এইকেইটা তোমালোকৰ বাবে নজনাও হ'ব পাৰে, এতিয়া আমি লাইন বাই লাইন কৈছোঁ। ইয়াতে কৈছে নি ইণ্ডিয়া ভাৰতত দ্য আহোমছ ইন আছাম, অসমৰ যিসকল নেকি আহোম সম্প্ৰদায়ৰ লোক আছিল বা আহোমসকল আছিল তেওঁলোকে কি বুলি কৈছে, ৱেৰ দ্য অনলি ৰুলাৰ্ছ, একমাত্ৰ শাসক আছিল, ৰুলাৰ্ছ মানে শাসক যোনে নেকি শাসন কৰে এখন দেশক বা এখন ৰাজ্যক, গতিকে তেওঁলোককে আহোমসকলকে একমাত্ৰ শাসক বুলি ক'বলৈ গৈছে। হু ডিফিটেড দ্য মোগল 17 টাইমছ, যোনে নেকি মোগল সৈন্যক বা মোগলসকলক কি কৰিছিলে হেনো 17 বাৰ কি কৰিছিলে, পৰাস্ত কৰিছিলে, তেনেকুৱা একমাত্ৰ শাসক আছিল আহোমসকলেই। তাৰ পাছত কৈছে লাচিত বৰফুকন ৱাজ ওৱান অফ দ্য গ্ৰেটেষ্ট কমাণ্ডাৰ্ছ অফ আছাম, আৰু লাচিত বৰফুকনো কি আছিলে, সেই অসমৰে এজন মহান কি আছিলে, কমাণ্ডাৰ্ছ আছিলে, সেনাধ্যক্ষ বা সেনানায়ক আছিলে। তাৰ পাছত কৈছে আণ্ডাৰ হিজ লিডাৰশ্বিপ দ্য আহোমছ অন, যে তেখেতৰ তত্বাৱধানত বা তেখেতৰ পৰিচালনাতে কি কৰিছিলে, আহোমসকলে অন কৰিছিলে, জয়লাভ কৰিছিলে দ্য বেটল অফ সরাইঘাট ইন 1671, 1671 যি নেকি সরাইঘাটৰ যুদ্ধ হৈছিলে, তোমালোকে সকলোৱে শুনিছাই, সেই সরাইঘাটৰ যুদ্ধখন কিন্তু লাচিত বৰফুকনৰ তত্বাৱধানতেই কি হৈছিলে, জয়লাভ কৰিব পৰা গৈছিলে। তাৰ পাছত কৈছে ইন হিজ লাষ্ট এণ্ড ডিচাইচিভ বেটল, সেই শেষৰখন আৰু ডিচাইচিভ বেটল বুলি কৈছে যি নেকি তাৎক্ষণিকভাৱে হোৱা বা কম সময়ৰ ভিতৰতে সংগঠিত হোৱা সেই যুদ্ধখনত, ইনস্পাইট অফ হিজ ইলনেছ, তেখেতৰ নৰিয়া গাৰ সত্ত্বেও বা নৰিয়া দেহাৰ সত্ত্বেও, কাৰণ তেখেতে বেমাৰত ভুগি আছিলে সেই সময়ছোৱাত, সেই বেমাৰী দেহাৰ সত্ত্বেও সি ইনস্পাইৰেড, তেখেতে অনুপ্ৰাণিত কৰিছিলে এ ডিছপাইৰেটেড আহোম নাভালছ ফ'ৰ্চ, আহোমসকলৰ যি নেকি জলপথৰ যি নেকি সৈন্য দল আছিলে, তেওঁলোকে হতাগ্ৰস্ত হৈ আছিলে, ডিছপিৰিটেড হৈ আছিলে, হতাগ্ৰস্ত হৈ আছিলে, বা তেওঁলোকে যুদ্ধত যে জয়লাভ কৰিব পাৰিম তাৰ কোনো আশা আৰক্ষা নাছিলে, গতিকে তেনেকুৱা সৈন্য দলকো লাচিত বৰফুকনে হেনো কি কৰিছিলে, ইনস্পাইৰ কৰিছিলে, অনুপ্ৰাণিত কৰিছিলে টু ফাইট এগেইনষ্ট দ্য মোগলছ, সেই মোগলসকলৰ বিপক্ষে বা বিৰুদ্ধে যুঁজিবৰ বাবে। দিছ মেড হিম এ নেশ্যনেল হিৰো, আৰু এইটোৱে কিন্তু তেওঁক কি কৰিছিলে বুলি কৈছে, এই ঘটনাটোৱে বা এই কাহিনীটোৱে তেওঁক এজন নেশ্যনেল হিৰো কৰিছিলে, এক জাতীয় বীৰ ৰূপে তেওঁক কি কৰিছিলে, নামাকৰণ বা অভিহিত কৰিছিলে। গতিকে ছাত্ৰ ছাত্ৰীসকলে, এই দুটা পৰীক্ষাত আজি এই ভিডিঅ'টোৰ দ্বাৰা মই তোমালোকৰ বাবে আগবঢ়ালোঁ। তোমালোকে এই দুটা পৰীক্ষা ভালকৈ চোৱা, আৰু এই দুটা পৰীক্ষাৰ পৰা হ'ব পৰা কেইটামান প্ৰশ্ন মই তোমালোকৰ বাবে দি দিছোঁ, তোমালোকে উত্তৰকেইটা কৰাৰ চেষ্টা কৰিবা।